হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। ভালনে আপোনালোকৰ? মোৰ ভালেই। বহুত দিনৰ মই আকৌ ইউটিউবলৈ আহিছোঁ, বহুত কথা আছে আপোনালোকক ক'বলৈ। বহুত দিন কিয় কাৰণে ভিডিঅ' দিয়া নাই। আকৌ আগৰ ৰয়িঙলৈ যোৱা ভিডিঅ'কেইটা কি হ'ল? অকল ট্ৰেইলাৰটো দি পিনে কেইটা ভিডিঅ' নিদিলে, কি হ'ল নেটৱৰ্ক, সেইটো কথা ক'ব আহিছোঁ মই এতিয়া। এতিয়া কথাটো হ'ল কি, যেতিয়া মই ৰয়িঙলৈ গৈছিলোঁ তেতিয়া বহুত ভিডিঅ' কৰা হৈছিলে, তাক মোবাইলত কৰা হৈছিলে। ভিডিঅ'কেইটা ভালেই আছিলে, কিন্তু কি হ'ল কি, অকল ট্ৰেইলাৰটো বনাবলৈ মই ভিডিঅ'কেইটা পালোঁ, বাকী চব উই গ'ল। ক'ত উই গ'ল উই গ'ল আৰু, নাজানো ক'ত উই গ'ল। এতিয়া কি হ'ল কি, মই যেতিয়া আহি পিনে ৰুইঙৰ পৰা আহি ভিডিঅ'কেইটা যেতিয়া লেটৰত থ'লোঁ, লেটৰত থোৱাৰ পিছত লেটৰ ক'ত থয় জানে, মেমৰি ক'ত থাকে জানে, হাৰ্ড ডিস্কত থাকে। হাৰ্ড ডিস্কটো কি হ'ল কি, এদিন লেটৰটো মানে টেবুলৰ পৰা পকাত পৰি হাৰ্ড ডিস্কটো বেয়া হৈ থাকিলে। তাৰপিছত মই সেইটো ভাল কৰিবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু নোৱাৰিলোঁ, গোটেই ভিডিঅ'খিনি উই গ'ল। যিমান যি মোৰ বহুত মেমৰি আছিলে, বহুত আগলৈ যোৱা, বহুত ঠাই যোৱা মেমৰি আছিলে, চব খতম, চব মানে শেষ হৈ থাকিলে একেবাৰে। বহুত দুখ, বহুত দুখ। কিন্তু এতিয়া ভাল খবৰ এটা আছে, কি ভাল খবৰটো হ'ল, সেই ভিডিঅ'খিনি এজন মোৰ লগৰ ল'ৰাৰ লগত আছে, মানে বন্ধু হয় মোৰ, যিজন মোৰ লগত ৰয়িং গৈছিলে। সি মানে লেটৱৰ্ক থৈ দিছিলে, কিন্তু ক'ত থৈছিলে বিচাৰি পোৱা নাছিলে। তাক মই বিচাৰিব গৈছিলোঁ, সি কিন্তু নাই বুলি কৈছিলে, কিন্তু বিচাৰি পোৱা নাছিলে। এতিয়া জাষ্ট দুদিনৰ আগত তাক মই কল কৰিছোঁ, তই চাচোন আকৌ এবাৰ। সি আকৌ গোটেই লেটৰটো বিচাৰি চালে, যে চাই তেতিয়া পালে সি ভিডিঅ'খিনি। এতিয়া মই বৰ্তমান আছোঁ গোৱালিয়ৰত, মধ্যপ্ৰদেশৰ গোৱালিয়ৰত আছোঁ। মই পূজাত ঘৰলৈ যাম 15 অক্টোবৰত। সেই ভিডিঅ'খিনি লৈ পিনে এডিট কৰি তেতিয়া আপলোড কৰিম। আপোনালোকে যাতে আকৌ যাতে ভিডিঅ'কেইটা মানে ভিডিঅ'বোৰ যাতে আকৌ নিলয় ভালকৈ, মানে ভালভাৱে চাই, ভাল কমেণ্ট দিয়ে, ভাল শ্বেয়াৰ, চবকে যাতে শ্বেয়াৰ কৰে। ৰয়িংটো আছিলে বহুত ধুনীয়া ঠাই, অৰুণাচলত আছে ৰয়িং, বহুত ধুনীয়া ঠাই। মানুহে একচুৱেলি ভয় কৰে তালৈ যাবলৈ, তালৈ যাবলৈ একো ভয় কৰিবলগীয়া কথা নাই। মানুহে ভাবে তাত মানুহ মাৰি মাৰে কাটে, একো এইবিলাক কথা নাই, জাষ্ট বিন্দাছ যাব পাৰে মানুহ, চব মানুহ যাব পাৰে। বহুত ধুনীয়া ঠাই, বহুত ধুনীয়া ঠাই। আৰু তো আমি আৰু এটা প্লেন আছিলে তাৰ আগলৈ যোৱা, কিন্তু যাব নোৱাৰিলোঁ সময়ৰ অভাৱৰ কাৰণে। নেক্সট টাইম কেতিয়াবা ট্ৰাই কৰিম। এতিয়া যাব পাৰে, বহুত মানুহ গৈয়ে থাকে, অসমৰ মানুহ বহুত গৈ থাকে। অকল পাছ ল'ব লাগে, 40 টকা 50 টকামান লয়, আৰু বাইকৰ 110 টকা 120 টকা তেনেকৈ লয়, লাইচেঞ্চ লাগে। কিন্তু আমি লাইচেঞ্চ অবিহনে গৈছিলোঁ, কাৰণ ষ্টুডেণ্টবিলাকক যাব দিয়া হয়, আমি ষ্টুডেণ্ট বুলি কৈ গৈছিলোঁ। আইডেণ্টি কাৰ্ড দেখুৱাবলগীয়া হয় কলেজৰ বা স্কুলৰ। তাৰপিছত এতিয়া মই পূজাত ঘৰলৈ যাম, সেইখিনি ভিডিঅ' আপলোড কৰিম। ভালকৈ এডিট কৰিব নাজানো, শিকি আছোঁ লাহে লাহে। এতিয়াতো মোবাইলতে মই ভিডিঅ' কৰি আছোঁ, মোৰ নিজৰ নতুন মোবাইল এটা ল'লোঁ, নোট 5। এতিয়া সেইটোৱে আৰু, আৰু কিনো ক'ম। যাতে আপোনালোকে আকৌ যাতে ভিডিঅ'কেইটা আঁকোৱালি লয় তাকেই মনোকামনা কৰিছোঁ। এতিয়া মই গোৱালিয়ৰ পৰা ঘৰলৈ যোৱাৰ ভিডিঅ' বনাই পিনে আপলোড কৰিম, আপোনালোকে যাতে সেইকেইটা চাই ভালকৈ ভালকৈ কমেণ্ট কৰে, শ্বেয়াৰ কৰে। তো ঠিক আছে বন্ধুসকল, আজিলৈ ইমানেই। থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে, আৰু লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। প্লিজ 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 ছাবস্ক্ৰাইব কৰিব, মোৰ ছাবস্ক্ৰাইবৰ বহুত প্ৰয়োজন হৈছে, কাৰণ ইমান মই ভিডিঅ' বনাইছোঁ কিন্তু আজিলৈকে কোনো ভাল মানে ছাবস্ক্ৰাইব কৰা নাই। আজিলৈকে 100K ওপৰে হোৱা নাই, 100K-টো বাদেই, 100ৰ ওপৰে হোৱা নাই ছাবস্ক্ৰাইব। মই কি কৰোঁ বাৰু, আপোনালোকে ওপৰতে আছে আৰু গোটেইবিলাক। তো ঠিক আছে দোস্ত, বাই।